নমস্কাৰ খবৰ মহানগৰৰ ষ্টুডিঅ'ত মই স্মিতা গোস্বামী আৰম্ভণিতে এক ব্ৰেকিং নিউজ নলবাৰী জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ দিয়াক চক্ৰ বিষয়াক নিলম্বন পশ্চিম নলবাৰীৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মাক নিলম্বন কৰা হৈছে অৰ্পণা শৰ্মাৰ বিৰুদ্ধে আছে নিৰ্বাচনী কাম কাজত গাফিলতিৰ অভিযোগ অসম চৰকাৰৰ মুখ্য সচিবৰ নিৰ্দেশত দি নিলম্বন সাত মে'ৰ ভোটগ্ৰহণৰ নিশা নলবাৰীৰ জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ আৰু চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ মাজত সূত্ৰপাত হৈছিল কাজিয়াৰ আৰু সেই নিশাই চক্ৰ বিষয়া অৰ্পণা শৰ্মাই নলবাৰী সদৰ থানাত এজাহাৰ দাখিল কৰিছিল আয়ুক্তৰ বিৰুদ্ধে নলবাৰী জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ দিয়া চক্ৰ বিষয়াক নিলম্বন কৰা হৈছে পশ্চিম নলবাৰীৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মাক নিলম্বন কৰা হৈছে অৰ্পণা শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচনী কাম কাজত গাফিলতিৰ অভিযোগ উঠিছে অসম চৰকাৰৰ মুখ্য সচিবৰ নিৰ্দেশত নিলম্বন কৰা হৈছে সাত মে'ৰ ভোটগ্ৰহণৰ নিশা নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকা আৰু চক্ৰ বিষয়া

পশ্চিম নলবাৰী ৰাজচক্ৰৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ বাট বিতণ্ডা হৈছিল আৰু ষ্ট্ৰং ৰুমৰ সেই নিশাই আচলতে যি ষ্ট্ৰং ৰুম আৰু ষ্ট্ৰং ৰুমৰ সেই ঠাইতে আচলতে বাদ বিতণ্ডাত লিপ্ত হৈছিল দুগৰাকী বিষয়া আৰু তাৰ পিছতে যি চক্ৰ বিষয়াগৰাকীয়ে নলবাৰী সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছিল আৰু পৰৱৰ্তী সময়ছোৱাত আচলতে এই ঘটনাটোৱে নলবাৰীত ব্যাপক চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছিল কিন্তু শেহতীয়া বৈচক যিগৰাকী চক্ৰ বিষয়া পশ্চিম নলবাৰী ৰাজচক্ৰৰ চক্ৰ বিষয়াগৰাকীক নিৰ্বাচনী কাম কাজত গাফিলিটো কৰাৰ অভিযোগত বৰ্তমান নিলম্বন কৰা হৈছে ৰশ্মিতা বিৰুদ্ধে নিশ্চিতভাৱে ৰশ্মিতা আজি সাত মে আচলতে ভোটগ্ৰহণৰ তৃতীয় পৰ্যায়ত ভোটগ্ৰহণৰ দিনসমূহ পুনৰ কৈছিলো সেইদিনাখনেই আচলতে বাট পিতাত লিপ্ত হৈছিল গৰ্দন নৰ্থ ষ্ট্ৰং ৰুমৰ আৰু সেই নিশাই চক্ৰ বিষয়াগৰাকীয়ে নলবাৰীৰ সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছিল আৰু পৰৱৰ্তী সময়ছোৱাত গোচৰ ৰুজু এফ আই আৰ ঘটিছিল সেই এফ আই আৰ ৰুজুৰ বাবে নলবাৰীৰ যে ভাৰপ্ৰাপ্ত বিষয়া সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে আহ গোচৰ ৰুজুৰ বাবেও অনুমতি বিচাৰিছিল কিন্তু পৰৱৰ্তী সময়ছোৱাত এই ঘটনাটো আচলতে নলবাৰীত যোৱা সময়ছোৱাত ব্য়াপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কিন্তু আহ যি শেহতীয়াভাৱে যি আহ ৰাজ্য চৰকাৰৰ আচলতে মুখ্কচিবৰ যিগৰাকী নেতৃত্বত আচলতে কি কথাত লৈ কাজিয়া হৈছিল তেওঁলোকৰ মাজত সেই সন্দৰ্ভত কিবা জানিব পৰা গৈছে এইখন যিখন এজাহাৰ লেখিল কৰা হৈছে কি বিষয়টো কি আছিল চাওক যদিও আহ বিষয়টো সেইদিনাখনে আচলতে বিভিন্ন আচলতে কাম যিহেতু ব্যস্ত আছিল সকলোৱে সেই সময়ছোৱাত তেওঁলোকে বিভিন্ন কাম কাজক লৈ হয়তো অসন্তুষ্টি প্ৰকাশ কৰা পৰিলক্ষিত হৈছিল আৰু অসন্তুষ্টিক লৈ আচলতে দুয়োগৰাকী বিষয়াৰ মাজত আহ দুগৰাকী বিষয়াৰ মাজত বাদ বিদণ্ডা হোৱা বুলি জানিব পৰা গৈছিল আৰু পৰৱৰ্তী সময়ছোৱাত সেই বাদ বিদণ্ডাই আচলতে যোৱা সময়ছোৱাত মই পুনৰ কৈছো যে যোৱা সময়ছোৱাত নলবাৰীতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু সেই আহ গৈ অৱশেষত নলবাৰীৰ যিগৰাকী আচলতে পশ্চিম নলবাৰী সদৰৰ পশ্চিম নলবাৰীৰ যি ৰাজচক্ৰ বিষয়া অৰ্পণা শৰ্মাক নিৰ্বাচনে আচলতে কাম

তিনিটা চকাৰে ক্ষমা কৰিব তিনিটা চকাৰ স্কৰপিঅ' বাহন চলাই দুৰ্ঘটনা কৰিছে সুৰামত চালকজনে খুন্দিয়ালে কেইবাখনো বাহন ক্ষুদ্ৰ ৰাইজে উত্তৰ মাধ্যম সোধায় সুৰামত চালকজনক ডিব্ৰুগড়ৰ বৰবৰুৱাৰ পৰা মহেন্দ্ৰ ঢিলাৰলৈ প্ৰায় দহ কিলোমিটাৰ বাট তিনিটা চৰকাৰে স্কৰপিঅ' বাহনখন চলাই আহিছিল সুৰামত গাড়ী চালকজনে আৰু তাৰপিছতে এই দুৰ্ঘটনা দি সংঘটিত হৈছে ডিব্ৰুগড়ৰ দিশলৈ দেখুৱাইছোঁ সুৰামত চালকৰ অটপালি য'ত তিনিটা চকাৰে স্কৰপিঅ' বাহন চলাইছিল আৰু তাৰপিছতে দুৰ্ঘটনা সংঘটিত হৈছে কেইবাখনো বাহন খুন্দিয়ালে অৱশেষত ৰাইজে উত্তমৰ্থম পোঠাই এই সুৰামত চালকজনক বৰুৱা টিপু তেল ডিপু একেটাৰে পৰা গাড়ী স্পীডত আহে লৈ আহি আছিলে তাৰপিছত কি হ'ল আপোনাৰ ৰাইট চাইডে ট্ৰিপ তেল ডিপুৰ ওচৰত তেল ডিপুৰ সন্মুখত ৰাইট চাইডে অঁ লেফ্ট চাইডত হ'ব লেফ্ট চাইডত দুখন গাড়ী মহতি আহিছে এখন বলেৰ' আৰু এখন মেজিক আৰু মানুহ চানুহ আইছোঁ আৰু একে মহতিয়ে গুচি আহিছে তাৰে মাৰিছে নাই মানুহ খুন্দা মাৰিছে মানুহ খুন্দা এজন মানুহ দুখ পাইছে কেইখন গাড়ীক মাৰিলে তোৰ তিনিখন গাড়ী লিটা চকাত আহিছে বুলি হ'লে অ তিনিটা চকাত একদম বৰবুৰাৰ পৰা ইয়ালৈ আহিছে আমি গাড়ী লৈ আহিছো নাই পোৱা মহানগৰীত সুদৰ ধন নিদিয়াৰ বাবেই এটা পৰিয়ালৰ ঘৰ মাটি বলপূৰ্বকভাৱে কাঢ়ি লোৱা বুলি অভিযোগ উখাপন হৈছে সেই ঘটনা সংঘটিত হৈছে সাতগাঁৱৰ পুবেৰু নগৰত দিছপুৰ ৰাজস চক্ৰ অন্তৰ্গত বেলতলা মৌজাৰ সাতগাঁৱৰ পুবেৰু নগৰৰ বাসিন্দা গোপাল মণ্ডলে ভৰত দাস নামৰ এজন লোকৰ পৰা সুদলৈ লৈছিল পাঁচ লাখ টকা মাজে সময়ে গোপাল মণ্ডলে সুদৰ ধন আদায় দিয়া আছিল যদিও দুবছৰ ধৰি ঘৰুৱা সমস্যাৰ বাবে দিব পৰা নাছিল সুদ ধন আদায় নিদিয়াৰ বাবে সুদখুৰ ভৰত দাসে গোপাল মণ্ডলৰ ছয় লেচা ভূমি সোতৰ লাখ পঞ্চাছ হাজাৰ টকাত ক্ৰয় কৰা বুলি

उता, एक साल का पहले टाइम लिया था हम लोग ने हाँ एक, एक साल का टाइम में एक साल का टाइम में सत्रह लाख साढ़े सत्रह लाख पेमेंट हो चुका है सत्रह लाख पेमेंट हो चुका था हम लोग इसलिए पैसा रुकाया है क्योंकि सर सा, इधर तो अढ़ाई लाख का डिफरेंट है ना तो पहले एनओसी लेटर तो आठ लाख का होता है एनओसी लेटर हो गया है तो आठ लाख का जो होता है आठ लाख पहले बैंक में पेमेंट तो होना चाहिए ना बैंक में पेमेंट होगा तभी ना हम लोग को उधर से एनोसीटर तभी परमिशन तभी ना जमीन सेल हो सकता है স্বামী পিতৃৰ সন্ধান বিচাৰি ডিজিপিৰ কাৰ্যালয়ত দুই মাতৃ জীয়ৰী বিগত চাৰি মাহে কৰ্মস্থানৰ পৰা এই নিৰ্দেশ হৈছিল নলবাৰী বানেকুছিৰ এছ ডি আৰ এফৰ জোৱান অমল দাসে তেজপুৰত কৰ্মৰত হৈ আছিল অমল দাস কলিয়াভুমুৰা দলঙৰ সমীপত উদ্ধাৰ হৈছিল অমলৰ মোবাইল ফোন আৰু মানি বেগ অমল নিৰ্দেশ হোৱা দিন ধৰি পৰিয়ালটিয়ে পোৱা নাই দৰমহা যাৰ বাবে তীৱ আৰ্থিক সংকটত পৰিছে দুৰ্ভগীয়া পন্নী কন্যা ডিজিপিক সাক্ষাৎ কৰি এই বিষয়ে অৱগত কৰে মাতৃ কন্যাই তেৰ তাৰিখৰ পৰাই তাৰমানে নাই মোক হেৰি ফোন কৰিছিল পাঁচটা ছাব্বিছত ফোন কৰিছিল কৰাটো কৈছে হেৰি মই হেৰি থকা বুলি কৈছিলোঁ তাতে বজাৰত কৈছোঁ মই অলপ দেৰিকৈ হেৰি ফোন কৰিম ফোন কৰিম বুলি ক'বই নাপালো তাৰমানে তেতিয়া লগ অলপ ফোনটো কটা গৈছে বিছ মিনিট পিছত তাৰপিছত মই ফোনটো মৰা বেলেগ এজন মানুহ ধৰিছে ধৰি কৈছে আছে ইয়াতে মোবাইলটো পাইছোঁ কিন্তু মানুহজন নাই তাৰপৰা যেন নায়ে আমি তাতে হেৰিটো চাইছে পানীটো চাইছে তাতে হেৰিটো পুলিচেও সেই কৈছে কিন্তু কোনোৱে একো পোৱা নাই চাৰিমাহ পাঁচ মাহে হ'ব নহয় বুলি কৈছে আমি কেনেকে চলিম সাত বছৰ দৰমহা নহলে আমাক দেউতাৰটো আজিলৈকে একো খবৰে নাপালো এতিয়া দৰমহাটো বন্ধ কৰি থৈ দিম বুলি কৈছে আমাৰ ইয়াত আহি গলে পইচা নাই নোহোৱা হৈ গৈছে এতিয়া বশিষ্টৰ লতাকটাত এটা ডাষ্টবিনত কণী ফুটি ওলাইছে ব্ৰয়লাৰ মুৰ্গীৰ পোৱালি কিয়নো বশিষ্ঠৰ লতাকটা অঞ্চলৰ ডাষ্টবিনত হাজাৰ হাজাৰ কণী ফুটি ওলাইছে ব্ৰয়লাৰ পোৱালি তাৰপিছতে কেইজনমান যুৱকক কাণত ধৰি থকা দেখা গ'ল ডাষ্টবিনৰ কাষত কাৰণ ব্ৰয়লাৰ কণী আৰু পোৱালি পেলাবলৈ আহি ৰাইজৰ ওখত পৰিল এটা প্ৰতিষ্ঠানৰ মেনেজাৰ আৰু গাড়ী চালক খানাপাৰ এটা ব্ৰয়লাৰ পোৱালি উৎপাদন কৰা প্ৰতিষ্ঠানৰ পৰা আহিছিল দলটো হাজাৰ হাজাৰ কণী আৰু ব্ৰয়লাৰ পোৱালি পেলাই পৰিৱেশ বিনষ্ট কৰাৰ বাবে ৰাইজে আটক কৰি ৰাখে তেওঁলোকক ৰাইজে জবাবদিহি কৰিলে বাহন চালক আৰু মেনেজাৰক

আৰু পেলোৱাৰ পিছত যিটো অৱস্থা হয় ইয়াতে মুৰ্গী বোৱালি ৰাস্তাত দৌৰি থাকে পিছদিনাখন ৰাস্তাত মানুহে খোজকাঢ়িব নোৱাৰে এনেকুৱা এটা দুৰ্গন্ধপূৰ্ণ পৰিৱেশ সৃষ্টি হয় সাংঘাতিক পৰিৱেশ বিনষ্ট হৈছে গতিকে প্ৰথম কথা হ'ল যিসকলে এনেধৰণৰ মুৰ্গীৰ ফাৰ্মে হওক বা যিকোনো লাইফ ষ্টকৰ ব্যৱসায় কৰি আছে আমাৰ অসমীয়াই হওক লাগে তেওঁলোকে জানিব লাগে যে তেওঁলোকৰ আৱৰ্জনাসমূহ ক'ত কেনেধৰণে পেলাব লাগে ৰাজহুৱা নাজিৰা গেলেকীত নাহৰ ফুটুকি পিঞ্জৰা পথ দীৰ্ঘদিন ধৰি গেলেকিৰ মোদী নগৰ চাহ বাগিচাত সন্ত্ৰাস চলাই আহিছিল নাহৰ ফুটুকিটোৱে বাগিচাখনত পোহনীয়া পশুধন নিধন কৰি ভক্ষণ কৰি আহিছিল নাহৰ ফুটুকিটোৱে অৱশেষত বনভাগে পতা পিঞ্জৰা আবদ্ধ হোৱা প্ৰকাণ্ড নাহৰ ফুটুকি ৰাতিপুৱা খবৰ দিছিলে যে বাঘটো ফচিলে গতিকে আমি উদ্ধাৰৰ কাৰণে আহি আমি ইয়াক ট্ৰিটমেণ্ট কৰিব লাগিব ট্ৰিটমেণ্ট কৰি আমি যাৱতীয় ব্যৱস্থা কৰি আমাৰ উদ্ধতম কৃত্ৰমুখৰ হাৰত আমি নিৰ্দিষ্ট স্থান লৈ যোৱা সেইটো আমিহঁতে আমি অকণমান নিৰাপদ স্থানত চিকিৎসা কৰাৰ কাৰণে থানাত বা চিকিৎসাৰ কাৰণে ৰাখিব লাগিব দুইজনী আমি য'ত মানে অকণমান হুলস্থুল বা পৰিৱেশটো অকণমান ঠাণ্ডা হয় তেনেকুৱা জেগালৈ দিব লাগিব তাৰপিছত আমি ৰেস্কু চেণ্টাৰ যিটো আমাৰ কাজিৰঙাত আছে তাতে নিয়াৰ ব্যৱস্থা কৰিম অৰুণাচল প্ৰদেশত কুকুৰৰ আতংক অৰুণাচলৰ প্ৰাৰ প্ৰায় দুই শতাধিক লোকক কামুৰিছে ভতুৱা কুকুৰে ইটানগৰ নাহৰ লাগুণকে ধৰি পাহাৰীয়া ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এতিয়া ভটুৱা কুকুৰৰ সন্ত্ৰাস শিশু পুৰুষ মহিলাকে ধৰি দুই শতাধিক লোকক ভতুৱা কুকুৰে কামোৰাত এতিয়া আতংকিত হৈ পৰিছে সাধাৰণ জনতা ভতুৱা কুকুৰৰ আতংকৰ পিছতেই এতিয়া অধিক তৎপৰ হৈ পৰিছে অৰুণাচলৰ প্ৰশাসন জনগণৰ সুবিধাৰ বাবে প্ৰশাসনে গঠন কৰিছে ৰেপিড ৰেচপন্স টীম ইটানগৰৰ লগতে নিকটৱৰ্তী অঞ্চলৰ ভতুৱা কুকুৰক ৰেবিজ वैक्सीन दिया रेपिड रेस्पॉन्स टीमें हम लोगों ने ये एक स्टेप ले लिया है कि मेरा तरफ से पापुम परे डिस्ट्रिक्ट एडमिनिस्ट्रेशन जो पापूम परे रूरल है उसमें एक एडवाइजरी जारी किया है जो कुत्ता या एनिमल पाल रहा है वो अपना कुत्ता या जो भी गाय पशु स्वर होगा जो भी एनिमल्स बकड़ी बकरी होगा उसको आप लोग रास्ता में ना छोड़ें और कुत्ता को खास करके आपका जो गला में जो लेश होता है रस्सी होती है और उसको लेके आपका जो है उसको लगा के रखें और ये भी एडवाइजरी है कि कुत्ता का जो है वैक्सीनेशन होता है वैक्सीनेशन भी आप लग, लगाएं ताकि वो रेबिस ना हो पागल ना हो और अगर ऐसा कुछ इंसिडेंट होता है ত' ৰেছপন্সিবিলিটি য'ে কুতা কা মালিক ওপৰমে আয়েগা তো মই ৰিকুৱেষ্ট কৰনা চাহুগা কুত্ত যিমান ভি মালিক হে আপনা কুতা কাষা হিফাজতছে ৰখে ৰাস্তা ম না ছে ইটানগৰত প্ৰায় দুশৰো অধিক মানুহক কুকুৰে কামোৰাৰ ফলত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে শিশু বৃদ্ধ মহিলা পুৰুষকে ধৰি প্ৰায় দুশৰো অধিক লোকক কুকুৰে এতিয়ালৈকে কামুৰিছে এই যি ৰেবিছ ভাইৰাছ ৰেবিচ ভাইৰাছৰ আতংকত কুকুর মেকুৰীকে ধৰি বিভিন্ন জন্তুর যি আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে ডিষ্ট্ৰিক্ট ভেটেনেৰি অফিচাৰে জনাইছে যে তেওঁলোকৰ ফালৰ পৰা যি পদক্ষেপ ল'ব লাগে ৰেপিড ৰেচপন্স টিম ইতিমধ্যে গঠন কৰি দিছে আৰু আমি যি জিলা চিকিৎসালয় আছে পশু চিকিৎসালয় তাত আহিবলৈ চেষ্টা কৰিছিলোঁ তাতো আমি কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকৰ ফালৰ পৰাও ইতিমধ্যে যি ভেকচিনেট ৰেবিছ ভাইৰাছৰ যি ভেকচিন দিব দিব লাগে ইতিমধ্যে ভেকচিন দিয়াৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে এই যি ভেকচিন ভেকচিনৰ যি প্ৰচেছ ই আগৰ পৰাই চলি থাকে যিহেতু এতিয়া এই ৰোগে যিহেতু ইয়াত সংক্ৰমণক ৰূপ ধাৰণ কৰিছে সেয়েহে তেওঁলোকে আগতকৈ এতিয়া তেওঁলোকে সক্ৰিয় ৰূপে তেওঁলোকৰ যি প্ৰচেছ ভেকচিনেটেড প্ৰচেছ তেওঁলোকে সক্ৰিয় ৰূপে তেওঁলোকে ভেকচিন দিবলৈ আৰম্ভ কৰিছে গতিকে আপোনালোকৰ ঘৰতো যদি কুকুৰ বা মেকুৰী আছে নিশ্চয়কৈ ৰেবিছৰ যি ভেকচিন আছে ভেকচিন দিয়াই লওক যোৰহাটৰ ওপহিয়ালি ৰখাই থোৱা অৱস্থাতে হঠাতে জ্বলি উঠিল এখন ব্যক্তিগত বাহন পথৰ কাষত পাৰ্কিং কৰি থোৱা অৱস্থাত হুণ্ডাই ক্ৰেতা গাড়ীখনৰ পৰা প্ৰথমে ধোঁৱা ওলোৱা দেখিবলৈ পায় স্থানীয় ৰাইজে তাৰপিছতে ডবডপকৈ জ্বলি উঠে গাড়ীখনৰ ইঞ্জিনৰ অংশ গাড়ীখনৰ গৰাকীয়ে পথৰ কাষতে গাড়ীখন ৰখাই খন্তেকৰ বাবে আঁতৰি যাওঁতেই জ্বলি উঠিল বাহনখন প্ৰায় পাঁচ বছৰ পুৰণি গাড়ীখন এনেদৰে জ্বলি উঠাত হতভম্ব হৈ পৰিছে গাড়ীৰ গৰাকীৰ লগতে স্থানীয় লোকসকল ৰখাই থোৱা অৱস্থাতে এখন বাহন এনেদৰে জ্বলি উঠে যোৰহাটৰ ৰূপৰহী আলিত এই ঘটনা ৰখাই থোৱা অৱস্থাতে এখন বাহন জ্বলি উঠাত এনেদৰে হতভম্ব হৈ পৰিছে বাহনখনৰ গৰাকী যিহেতু পাঁচ বছৰ পুৰণি এখন হোন্দাই ক্ৰেতা যিখন গাড়ী ৰখাই কিছু সময়ৰ বাবে ওলাই গৈছিল আৰু তাৰপিছতেই গাড়ীখনৰ ইঞ্জিনৰ অংশ এনেদৰে জ্বলি উঠিছে গাড়ীখন কাষতে পাৰ্ক কৰি খন্তেকৰ বাবে আঁতৰি যাওঁতেই জ্বলি উঠে বাহনখন আৰু এনেদৰে গাড়ী জ্বলি উঠাক লৈ গাড়ীখনৰ গৰাকীৰ লগতে স্থানীয় লোকসকল হতভম্ব হৈ পৰে মই অনাৰ হয় গাড়ীত মই আজি গাড়ীটো ৰাতিপুৱা ভাড়া কৰি পাৰ্কিঙত খাড়া আছিলে আৰু মই আহি শুকুৰবাৰ যে নামাজ পঢ়িবলৈ গ'লোঁ নামাজ পঢ়ি মই মছজিদৰ পৰা ওলাইছোঁ মোৰ বন্ধু এজনৰ লগত কথা পাতি আছোঁ ফোন গৈছে যে আপোনাৰ গাড়ীটো জুই লাগিল আহি দেখিলোঁ গোটেই গাড়ীটো জ্বলি গ'ল এইটো কি হৈছে নাজানো আৰু শ্বৰ্ট চাৰ্কিট হৈছে নে কিবা কোম্পানী ফল্ট আছে কি আছে নাজানো আৰু কি কোম্পানী গাড়ী আছে এইটো ক্ৰেটা হুন্দাই কোম্পানী ক্ৰেটা গাড়ী হয় মিহাৰ ৰাজধানী পাটনাত শিহৰণকাৰী ঘটনা বিদ্যালয়ত ছাত্ৰৰ মৃতদেহ উদ্ধাৰ পিছতেই উত্তপ্ত পৰিস্থিতি ক্ষুদ্ধ পৰিয়াল তথা জনতাই জনাই দিলে ব্যক্তিগত খণ্ডৰ বিদ্যালয় উল্লেখযোগ্য যে তিনি তত বিদ্যালয়ৰ চৌহদত উদ্ধাৰ হৈছিলে তিনি তিনিবছৰীয়া ছাত্ৰৰ মৃতদেহ ছাত্ৰজন বিদ্যালয়লৈ আহিছিল কিন্তু ঘৰলৈ ঘূৰি নোযোৱাত অভিভাৱকে বিচাৰি আহিছিলে স্কুলখনলৈ আৰু তাৰপিছতে স্কুলখনৰ এটা নলা ছাত্ৰজনৰ অকণমানি তিনি বছৰ শিশুটিৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ লগতে পৰিয়ালবৰ্গ আৰু যেতিয়াই বিদ্যালয়খনৰ কৰ্তৃপক্ষক এইখন সোধা পোছা কৰে তেতিয়া তেওঁলোকে নিজৰ দুখ মানি নল'লে ওলোটাই কাজিয়াতহে লিপ্ত হ'ল তাৰপিছতেই পৰিয়ালবৰ্গৰ স্থানীয় ৰাইজ ক্ষোভিত হৈ পৰে আৰু বিদ্যালয়খনতেই অগ্নিসংযোগ কৰে कि आज हमारे बच्चा के साथ हुआ इसलो किसी और के बच्चा के साथ हो जाए ये तो दुखद घटना है आज मान लीजिए कि सी बी एस ई स्कूल में हम लोग पैसा दे कर पढ़ा रहे कोई तो गवर्नमेंट स्कूल है नहीं कोई चाहता है कि मेरा बच्चा अच्छा प्रोग्रेस करे मेरा बच्चा अच्छा स्कूल में पढ़े अच्छा स्कूल में पढ़ने का नतीजा यही ना है कि बच्चा का जान ले लीजिए अरे ठीक है किसी वजह से मान लेते हैं कि बच्चा को कुछ होता है तो गार्जियन को फोन करना चाहिए इसका हल तो ये नहीं ना है कि आप चैंबर में डाल दीजिएगा বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁই গ্ৰহণ কৰিছে পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা বঁটা প্ৰদান কৰে বিশিষ্ট ছবি পৰিচালক কুলদা কুমাৰ ভট্টাচাৰ্যই গুৱাহাটী প্ৰেছ ক্লাবৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় বঁটা প্ৰদান অনুষ্ঠান দুহেজাৰ চৌবিছ বৰ্ষৰ বাবে ডঃ গোহাঁইলৈ আগবঢ়োৱা হৈছে বঁটা প্ৰতি বছৰে সোতৰ মেত পৰাগ কুমাৰ দাস সতীৰ্থ মঞ্চই সংবাদ ক্ষেত্ৰখনত অনবৈদ্য অৱদান আগবঢ়োৱা এজন ব্যক্তিক প্ৰদান কৰি আহিছে পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা বঁটা প্ৰদান অনুষ্ঠানত অতিথি হিচাপে উপস্থিত থাকে বিশিষ্ট গল্পকাৰ অপূৰ্ব কুমাৰ শৰ্মা কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ সাংবাদিক নিত্য বৰা হায়দৰ হুছেইকে ধৰি পৰিয়ালৰ তৰফৰ পৰা কুমাৰ দাসৰ পত্নী ভাতৃৰ লগতে পৰিয়ালবৰ্গ পৰাগ কুমাৰ দাস প্ৰচণ্ড সাহসী আছিল বুলি মন্তব্য কৰি ডঃ গোহাঁই কয় যে পৰাগ কুমাৰ দাস সতীৰ্থ মঞ্চ নাথাকিলে আজি পৰাগ দাসক অসমৰ লোকে পাহৰি গলহেঁতেন মই অতি আনন্দিত হৈছোঁ কাৰণ মই সাংবাদিকতাটো এটা যদিও মানে মোৰ শিক্ষাই প্ৰধান বৃত্তি আছিলে শিক্ষাদান তাপি মই তাৰ ফাষে ফাশে এইবোৰ কামো যথেষ্ট কষ্ট কৰি কৰিছোঁ আৰু লাঞ্চনা গঞ্জনা অকণমান শাৰীৰিক অত্যাচাৰ সহ্য কৰিছোঁ কৰিও কিন্তু মই ৰাইজক সচেতন কৰাৰ চেষ্টা কৰি দিয়া নাছিলোঁ মই গৌৰৱান্বিত কাৰণ সাংবাদিকে সমাজ সম্পৰ্কে সমাজৰ ৰাজনীতি অৰ্থনীতি আৰু নৈতিকতা সম্পৰ্কে সমাজৰ বিভিন্ন দিশ সম্পৰ্কে সমাজকেই সচেতন গতিকে গণতন্ত্ৰ সুস্থ আৰু গতিশীল গতিশীল কৰি ৰখাত সমাজখনক সুস্থ আৰু গতিশীল কৰি ৰখাত সাংবাদিকতাৰ যথেষ্ট গুৰুত্ব সি এটা মহান বৃত্তি গতিকে সেই বৃত্তিৰ লগত মই জড়িত বুলি হ'ল মই তাক তিনিচুকীয়াৰ ডুমডুমা তিনি কিশোৰক অপহৰণ ডুমডুমাৰ বাইপাছত সংঘটিত হৈছে ঘটনা তিনি কিশোৰক বলাপূৰ্বক বাহনত উঠাই উধাও হ'ল দুৰ্বৃত্ত এখন বগা ৰঙৰ চু ইছুজু বাহনত আছিল দুৰ্বৃত্ত আৰু অৰুণাচলৰ নামচাইৰ দিশে পলায়ন কৰিছে দুৰ্বৃত্তই বাহনখনৰ পাছ লৈও ঘটনাৰ কোনো ধৰণৰ কুসূত্ৰ লাভ নকৰিলে আৰক্ষীয়ে তিনিগৰাকীকৈ কিশোৰক অপহৰণ কৰা ঘটনা সংঘটিত হৈছে তিনিচুকীয়াৰ ডুমডুমা ডুমডুমাৰ বাইপাছত এনেধৰণৰ এক ঘটনা সংঘটিত হৈছে য'ত এখন বাহনত তিনিগৰাকী কিশোৰক বলপূৰ্বকভাৱে দুৰ্বৃত্তই উঠাই লৈ যোৱা বুলি অভিযোগ উখাপন কৰিছে স্থানীয় ৰাইজে বগা ৰঙৰ এখন বাহনত আহিছিল তিনি দুৰ্বৃত্ত আৰু তাৰপিছতেই এনেধৰণৰ এটা অপহৰণ কাণ্ড সংঘটিত হৈছে যি অপহৰণ কাণ্ডৰ কোনো ধৰণৰ সুসুতৰ এতিয়ালৈকে লাভ কৰা নাই ডুমডুমাইত এই যি চাঞ্চল্যকৰ ঘটনা হৈছে আজি এই ঘটনাই এক আতংকৈ বিৰাজ কৰিছে এতিয়া স্থানীয় যিসকল বাসিন্দাৰ মাজত আৰু জানিব পৰা অনুসৰি বাইপাছত তিনি কিশোৰক বলপূৰ্বক বাহনত তুলি উঠা হৈছে অচিনাক্ত দুৰ্বৃত্তৰ এটা দলে আৰু প্ৰত্যক্ষ দিশে প্ৰত্যক্ষ কৰা অনুসৰি জানিবলৈ দিয়ে যে এখন ৰঙা ৰঙৰ কিছুযোৰ বাহন আছিলে যিখন বাহনে এই যি তিনিওজন যুৱকক লৈ গৈছিলে বিশ্বাকপি পঞ্চাশ লাইনৰ সমীপত বাইপাছত বাহন ৰখাই তিনি কিশোৰক বাহনত বলপূৰ্বক তুলি তীব্ৰ গতিত আঁতৰি গৈছিল এই বাহনখন আৰু পৰৱৰ্তী যি সময় আছিল সেই সময়ত আৰক্ষীক এই বিষয়ে যিহেতু অৱগত কৰিছে স্থানীয় ৰাইজৰ প্ৰত্যক্ষ দুয়োগৰাকীয়ে কিন্তু আৰক্ষীয়ে এই যি বাহনখন অৰুণাচলৰ নামচাই দিশে দুৰ্বৃত্ত বাহনখন যোৱা বুলি গম পায় খেদি খেদি যদিও উচিত কিন্তু বৰ্তমানলৈকে কোনো সুসূত্ৰ উলিয়াবলৈ বয়স কিমান হব এই কিশোৰ তিনিজনৰ আৰু তেওঁলোক চাহ বাগিচাৰ আছিল যুৱক বা কিশোৰ নে কোন সম্প্ৰদায়ৰ আছিল কিবা জানিব পৰা গৈছে সেই সন্দৰ্ভত আহ হয় ৰশ্মিতা যিহেতু এটা কথা কব লাগিব এই যি তিনিজন কিশোৰক হঠাৎ যে বাহনখনত উঠাই যিহেতু অৰুণাচল দিশে পলায়ন কৰিছে কিন্তু বৰ্তমান যি প্ৰত্যক্ষ দেখি তেওঁলোকে মাত্ৰ সেই তিনিজন যুৱক দেখা পাইছে কিশোৰ তিনিজনক কিন্তু বৰ্তমান তেওঁলোকৰো কোনো পৰিচয় পত্ৰ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু তেওঁলোকৰ বয়সো জানিবলৈ যিটো সক্ষম হোৱা নাই পৰৱৰ্তী সময়ত আৰক্ষীয়ে যি তদন্ত তদন্তৰ শেষতে সমগ্ৰ যি ঘটনা পোহৰলৈ আহিব কিন্তু বৰ্তমানে এই যি তিনিওজন যুৱক এই দুজন যুৱকৰ কোনো চুখত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই কোনো বাহনখন তেওঁলোকে বিচাৰি পাবলৈও যে সক্ষম হোৱা নাই বুলি ইতিমধ্যে আমি জানিব পাৰিছো ৰশ্মিতা ধন্যবাদ ৰীণা আপোনালৈ এনেধৰণৰ ডুমডুমাত এটা ঘটনা সংঘটিত হৈছে য'ত বাইপাছত এনেধৰণৰ এখন তীব্ৰেগী বাহনে তিনি কিশোৰক লৈ পলায়ন কৰা ঘটনা সংঘটিত হৈছে ইতিমধ্যে যদিও আহ এই বাহনখনৰ সন্দৰ্ভত কোনো ধৰণৰ সুসূত্ৰ কিন্তু লাভ কৰা নাই বা তিনি কিশোৰৰ পৰিচয় এই মুহূৰ্তলৈকে লাভ কৰা হোৱা নাই এতিয়া গাড়ী উঠাই উঠাই পিনি তিনিটা লৈ গ'ল সি দৌৰ মাৰি মোৰ ওচৰত গ'ল তো মই কোনটো গাড়ী লৈ গ'ল বুলি গাড়ীটো পাৰেই হৈ গ'ল সিমানে ক'লে মই এতিয়া মানুহখনকে গাড়ী উঠাইছে পোৱালি হেন তেন মানুহ খাব লগাওঁতে আছেতো তাত বাইপাছৰ কিনাৰত তো মই দেখিছোঁ যে গাড়ী এটা পাৰ হৈছিলে বগা ৰঙৰ ইচিযোৰ তো পোৱালিটো পিছফালে দৌৰ মাৰি আহি আছিলে চিধা আহি কিনে এইপিনে তাৰপিছত মই আৰু দেখা নাই মানে তাৰপাছত কি শুনিলে এই বাটাৰটোক লৈ গ'ল বুলি মহানগৰীৰ শাক পাচলিৰ বজাৰ লাগিছে জুই খাৰুপেটীয়াৰ উৎপাদনস্থলীৰ শাক পাচলি দুই তিনিগুণ অধিক দামত বিক্ৰী হৈছে গুৱাহাটীত খাৰুপেটীয়াৰ পাইকাৰী বজাৰতকৈ এশ বিশ শতাংশৰো অধিক দাম বিক্ৰী হয় গুৱাহাটীৰ বজাৰত এশ কিলোমিটাৰ দূৰত্বতে শাক পাচলিৰ দাম দুই তিনিগুণ বৃদ্ধি পোৱাৰ আঁৰত কি শাক পাচলি এনে অস্বাভাৱিক দাম বৃদ্ধিৰ কাৰণ কি শাক পাচলিৰ দাম নিয়ন্ত্ৰণৰ বাবে নাই নেকি কোনো ব্যৱস্থা নে গুৱাহাটীৰ বাসিন্দাৰ শাক পাচলিৰ দাম বৃদ্ধিৰ প্ৰতি নাই কোনো ভূক্ষেপ ব্যৱসায়ীয়ে নিয়ন্ত্ৰণ কৰিছে নেকি শাক পাচলিৰ দাম খাৰুপেটীয়াত এতিয়া প্ৰতি কিলোগ্ৰাম শাক পাচলিত গুৱাহাটী তিনি চাৰি গুণ দামত বিক্ৰী কৰে মুনাফালোভী বেপাৰীয়ে এনেধৰণৰ খাৰু পেটীয়াত য'ত বিনৰ দাম ত্ৰিছৰ পৰা পঁয়ত্ৰিছ টকা কিন্তু গুৱাহাটীত আহি সেই একেই বিন হয় ষাঠি টকা পৰ্যন্ত অৰ্থাৎ প্ৰতি কেজিতে এনেদৰে ত্ৰিছৰ পৰা চল্লিছ টকা পৰ্যন্ত বৃদ্ধি পায় জিকা যদি বিছ টকা হয় খাৰুপেটীয়াত গুৱাহাটীত সেই জিকা আহি ষাঠি টকা পৰ্যন্ত বৃদ্ধি পায় তিয়ঁহ খাৰুপেটীয়াত বিছৰ পৰা পঁচিছ টকালৈ বৃদ্ধি হয় বিক্ৰী হয় কিন্তু গুৱাহাটীত ষাঠি টকা পৰ্যন্ত কিনিব লাগে গ্ৰাহকে বেঙেনা বিছৰ পৰা পঁচিছ টকা খাৰুপেটীয়াত কিন্তু গুৱাহাটীত ষাঠি টকা পৰ্যন্ত দৰ উঠে বন্ধাকবি ছয়ৰ পৰা দহ টকা খাৰুপেটীয়াত কিন্তু গুৱাহাটীত সেই বন্ধাকবিৰ প্ৰতি কিলোৰ মূল্য হয় চল্লিছ টকা তেনেদৰে বিলাহী পোন্ধৰৰ পৰা বিছ টকা পোৱা যায় খাৰুপেটীয়াৰ কিন্তু গুৱাহাটীত সেই একেই বিলাহী গ্ৰাহকে চল্লিছ টকা দি কিনিব লগা হয় তিতাকেৰেল পঁয়ত্ৰিছৰ পৰা চল্লিছ টকা খাৰুপেটীয়াত কিন্তু গুৱাহাটীত সেয়া তিতীয়াকেৰা হয়গৈ ষাঠি টকা প্ৰতি কিলো ভুল চৈধ্যৰ পৰা বিছ টকা খাৰুপেটীয়াত কিন্তু গুৱাহাটীত সেই ভুলেই পঞ্চাছ টকা দি কিনিব লাগে গ্ৰাহকে লেচেৰা প্ৰতি কিলো খাৰুপেটীয়াৰ দাম হৈছে বিশৰ পৰা পঁচিছ টকা কিন্তু গুৱাহাটীত সেই দাম হ'ল ষাঠি টকা এনেধৰণৰ প্ৰতিবিধতেই সামগ্ৰী প্ৰতিবিধ অত্যাৱশ্যকীয় যি শাক পাচলি প্ৰতিবিধতেই ত্ৰিছৰ পৰা চল্লিছ টকা মুনাফা লুটি আহিছে দালালে বা এনেধৰণৰ যি ঘটনা সংঘটিত হৈছে সেয়া মুনাফা লোভি বেপাৰীয়ে এনেধৰণৰ কিনি থকা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত হিৰক আছে এখন বজাৰত তাত আমি জানিবলৈ চেষ্টা কৰিম যে এই মুহূৰ্তত তাত কেনেধৰণৰ দাম দেখিবলৈ পোৱা গৈছে আমাৰ সৈতে প্ৰিয় ব্ৰত হয় আমি আপোনাৰ পৰা জানিব বিচাৰিছো খাৰুপেটীয়াৰ আৰু গুৱাহাটীৰ বজাৰৰ যি আকাশলংঘী মূল্য বৃদ্ধি কাৰ কাৰ বাবে এই ঘটনা সংঘটিত হৈ আহিছে আৰু বেপাৰে ইমান পৰ্যন্ত দাম কিয় বৃদ্ধি কৰিছে গুৱাহাটী বজাৰত হয় এটা যদি সঁচাকৈ চাবলৈ যায় এই বিষয়টো ব্যাপক তাৰতম্য দামৰ বুলি ক'ব লাগিব খাৰুপেটীয়া আৰু গুৱাহাটী যাৰ মাজত পাৰ্থক্য দূৰত্ব মাত্ৰ এশ কিলোমিটাৰ আৰু যাৰ মাজতে প্ৰায় দুগুণ বৃদ্ধি হৈ গৈছে প্ৰত্যেকবিধ পাচলিৰ দাম আৰু অত্য অত্যন্ত এটা চিন্তনীয় বিষয় যে যাৰ বাবে এতিয়া সৰ্বসাধাৰণ ৰাইজ এক প্ৰকাৰ বিমূৰত পৰা দেখিবলৈ পোৱা গৈছে আৰু অতি এটা আচৰিত বিষয় ক'ব গ'লে মাত্ৰ কেৱল এশ কিলোমিটাৰ নিলগত যিটো পাচলিৰ বিছ টকা দাম আৰু গুৱাহাটীত আহি সেই একেটা পাচলিৰ আচলতে হৈ গৈছে চল্লিছ টকা বা পঞ্চাছ টকা পৰ্যন্ত দাম গতিকে অতি এটা চিন্তনীয় বিষয় যোগান বিভাগৰ বিগত সময়তো দেখিবলৈ পোৱা গৈছে বিগত যদি বেছি দিনৰ কথা নকওঁ যদি তিনি চাৰি মাহ বা পাঁচ মাহৰ কথা কওঁ তেন্তে দেখিবলৈ পোৱা গৈছে যে যোগান বিভাগৰ ওপৰতো যথেষ্ট প্ৰশ্ন উঠিছে যিহেতু যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস দাসে বিগত সময়তো বিভিন্ন ধৰণৰ এনেধৰণৰ কটাক্ষমূলক মন্তব্য গ্ৰহণ কৰি আহিছে বা তেওঁ প্ৰত্যক্ষ কৰি আহিছে যে বিফল হৈছে আচলতে যি মূল্য বৃদ্ধি নিয়ন্ত্ৰণ বা মধ্যভোগীৰ যি আগ্ৰাসন বুলি ক'ব লাগিব এক প্ৰকাৰে যি যিবিধ পাচলি আচলতে আমি এজন ব্যৱসায়ী আছে আমি তেওঁৰ পৰা জানিব বিচাৰিম দাদা পাচলিৰ দামবোৰ কেনেকৈ এটা কথা কোৱা হৈছে যে বৰ্তমান সময়ত খাৰুপেটীয়া যদি এটা বস্তু বিছ টকা হৈছে ইয়াত একেটা বস্তুৰ প্ৰায় দুগুণ হৈ গৈছে ত্ৰিছ বা চল্লিছ টকা হৈ গৈছে কথাটো আপোনাৰ খাৰুপেটীয়া বিছ টকা লাগে গণতো ত্ৰিছ টকা হ'বই গাড়ী ভাড়া খৰচ আছে খৰচা আছে

আৰু এজন ব্যৱসায় মন্তব্য কৰিলো আৰু বৰ্তমান সময়ত তেওঁ উল্লেখ কৰিছে যদিও কিন্তু কিছু কিছু ব্যৱসায়ী অসাধু চক্ৰ আছে যিয়ে নিজৰ ইচ্ছামতে আচলতে দামসমূহ বৃদ্ধি কৰে আৰু দামসমূহ বৃদ্ধি কৰাৰ পাছতে সাধাৰণ ৰাইজৰ মাজত হাহাকাৰ লাগে আৰু যোগান বিভাগৰ প্ৰশ্নটো বাৰে বাৰে উত্থাপন হয় বিগত সময়ত দেখিবলৈ পোৱা গৈছিল যে এক কেজি পিঁয়াজ বা এক কেজি আলুৰ দাম তেনেদৰে জুই চাই ধৰণৰ হৈছিল আৰু এক কেজি পিঁয়াজে প্ৰায় সত্তৰ পৰা আশী টকা দাম পাবলৈ পাইছিলগৈ আৰু এক কেজি আলুৰ দাম ঠিক তেনেদৰে চল্লিছ পঞ্চাছ আশী টকা পৰ্যন্ত হোৱা দেখিবলৈ পোৱা গৈছিল আৰু বৰ্তমান সময়ত যদিও গ্ৰাহকসকল ওলাই অহা নাই কিন্তু গ্ৰাহকসকলৰ মাজত যে মিশ্ৰিত এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে সেই কথা নিশ্চিত হৈ পৰিছে প্ৰায় হয় নিশ্চয় প্ৰিয় গজ্জলে যদি কোনো গ্ৰাহক আছে আমি গ্ৰাহকৰ পৰাও যদি মুহূৰ্তত কিছু প্ৰতিক্ৰিয়া পাব পাৰোঁ বা আন কোনো বেপাৰীৰ পৰা যদি মুহূৰ্তত আমি আন শাক পাচলিৰ দামসমূহ যদি লাভ লাভ কৰিব পাৰোঁ গণেশগুৰি বজাৰত হয় আৰু আৰু এজন ব্যৱসায়ী আমাৰ মাজত পাইছোঁ আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম কিন্তু ব্ৰহ্মপুৰা দেখা পোৱা গৈছে যে কিছু কিছু স্থানত গুৱাহাটীৰে কিছু কিছু স্থানত খাৰুপেটীয়া যিমান গুৱাহাটী তাৰ দুগুণ বা তিনিগুণত গণেশগুৰি এৰিয়া যিটো আছে কিন্তু কোনোবাই কোনোবাই বেছি লৈ নেকি ক'ৰবাত ক'ৰবাত ত্ৰিশ টকা ব্ৰেণ্ডি ত্ৰিশ টকা কিলো বিক্ৰী হয় পাকেলা ষাঠি পঞ্চাছ বিলাহী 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 ত্ৰিশ টকা বিশ টকা আৰু গুৱাহাটী আপুনি আপুনি পাচলি ক পৰা আনে অৰ্থাৎ মাজত এটা চক্ৰ আছে যিটো চক্ৰই খাৰুপেটীয়াৰ পৰা সেইসমূহ পাচলি ক্ৰয় কৰি আনে আৰু তাৰপিছতে গণেশগুৰি বা আন আন স্থানত এইসমূহ পাচলি এইসকল বেপাৰীক বিক্ৰী কৰে আৰু যাৰ ফলত আচলতে সেই দামৰ কিছু তাৰতম্য হোৱা দেখিবলৈ পোৱা যায় প্ৰিয়ৰ পৰা ধন্যবাদ আপোনালৈ জনাইছোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে শাক পাচলিৰ অত্যাৱশ্যকীয় যি মূল্যবৃদ্ধি সেই মূল্য বৃদ্ধি এতিয়া কুঙা হৈ পৰিছে জনসাধাৰণ য'ত যথেষ্ট সংখ্যক দাম এতিয়া বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু বজাৰ ভেটে আচলতে শাক পাচলিৰ দামৰো তাৰতম্য হোৱা দেখিবলৈ পোৱা যায় গণেশগুৰি বজাৰ যদি এবিধ পাচলিৰ মূল্য চল্লিছ টকা হয় সেয়া আকৌ উদুমাৰী বজাৰত গৈ সেয়া পঞ্চাছ টকা হৈ গৈ বা ছয় মাইলৰ শাক পাচলিৰ বজাৰত সেয়া ষাঠি টকা হৈ গৈ এনেধৰণৰ আচলতে বজাৰসমূহৰ ঠাইভেদে বজাৰসমূহত এই সামগ্ৰী বা এই শাক পাচলিৰ মূল্যও যথেষ্ট তাৰতম্য ঘটা পৰিলক্ষিত হৈছে কিন্তু ইয়াৰ ক্ষেত্ৰত এই যে এটা এটা যে মূল্য নিৰ্ধাৰণ কৰি দিয়া হ'ব সেই ক্ষেত্ৰত কিন্তু নিৰ্বিকাৰ যোগান বিভাগ ৰাজ্যত ভয়াৱহ ৰূপত যক্ষ্মাৰ প্ৰাদুৰ্ভাৱ বিগত বছৰত ৰাজ্যত চিনাক্ত হৈছে প্ৰায় একাৱন্ন হাজাৰ যক্ষ্মা ৰোগী যক্ষ্মা ৰোগীৰ অনুপাতে নাই পৰ্যাপ্ত ঔষধ ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ যোগান ধৰিব পৰা নাই ৰাজ্য চৰকাৰে ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ যোগান ধৰিব পৰা নাই চৰকাৰী হস্পতালসমূহে যাৰ ফলত এতিয়া চৰকাৰী হস্পিতালত হাহাকাৰ কৰিবলগীয়া হৈছে যক্ষ্মা ৰোগীসকলে কিন্তু ইয়াৰ মাজতেই কামৰূপ জিলাত যক্ষ্মা ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ মজুত থকাৰ দাবী কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালক মুহি টুষ বেনাৰ্জীৰ জিলাখনে আগতীয়াকৈ ড কৰি ৰখাৰ বাবে চিন্তাৰ কাৰণ নাই বুলি কলে স্বাস্থ্য সঞ্চালক ৰাজ্যত জীৱনদায়নী ঔষধৰ চৰকাৰে এফালে ৰাজ্যবাসীক জোৰলা কৰিছে আৰু আনফালে আহ যক্ষ্মা ৰোগীৰ ক্ষেত্ৰত এটা দুখবৰ যে যক্ষ্মা ৰোগৰ যি প্ৰতিষেধক ডট আহ বিগত তিনি মাহে ৰাজ্যত আহ নাটনি হৈ আছে আৰু যাৰ বাবে যক্ষ্মা ৰোগীসকলে যথেষ্ট আহুকালৰ সন্মুখীন হ'ব লগা হৈছে আৰু এই যক্ষ্মা ৰোগৰ ডছ যোৱা তিনি মাহত নোহোৱা হৈ থকাৰ ফলতে প্ৰায় ৰাজ্যত এই চলিত বৰ্ষত প্ৰায় একাৱন্ন হাজাৰ ৰোগী ইতিমধ্যে চিনাক্ত হৈছে আৰু সেইসকল ৰোগীৰ বাবে এক দুখগৰ বুলি ক'ব লাগিব আৰু মই বৰ্তমান উপস্থিত আছোঁ কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয় চৌহদত আৰু সঞ্চালকগৰাকীৰ সৈতে আমি পোনে পোনে কথা পাতিম আৰু এয়া কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালক নীতিটো আমি আমাৰ কামৰূপ জিলাৰ তৰফৰ পৰা ক'ব পাৰো আমি আমাৰ তেনেকুৱা আমাৰ কোনো ধৰণৰ নাটনি হোৱা নাই কাৰণ যিহেতুকে আমি সময় সময়মতে আমি ব্যৱস্থা গ্ৰহণ কৰিছো যেতিয়া চেণ্ট্ৰেলি দৰৱ কিছু অহা আমাৰ অলপ পৰ্যাপ্ত পৰিমাণে অহা নাছিলে তেতিয়া আমাৰ উৰ্ধজন কৰ্তৃপক্ষৰ আমাৰ নিৰ্দেশ মৰ্মে আমি জীৰাভিত্তিকভাৱে আমি ক্ৰয় কৰিছোঁ আমাক যেনেকৈ নিৰ্দেশনা দিছিলে সেইমৰ্মে আমি যোৱা মাৰ্চ মাহত আমি প্ৰায় এক লাখ এক লাখ দৰৱ আমি ক্ৰয় কৰিছোঁ মুম্বাইৰ এটা কোম্পানীৰ পৰা আৰু সেইমৰ্মে আমাৰ ৰোগীসকলে কোনো ধৰণৰ অসুবিধাত পৰা নাই আৰু কিন্তু যাতে আমার অদূৰ ভৱিষ্যতেও যাতে কোনো ধৰণৰ অসুবিধা নাটনি নহয় তাৰ কাৰণে আমি আৰু কিছু দৰৱ আমাৰ উর্ধতন কৰ্তৃপক্ষৰ লৈ লৈ পেলাই আমি আৰু কিছু দৰৱ আমি ক্ৰয় কৰাৰ কাৰণে আমি পূৰ্বৰ কোম্পানীটোতে আমি সিটি